হাই গাইজ, মই জিমি আকৌ এবাৰ আপোনালোক সকলোকে প্ৰভাতী সূৰ্যলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে, মোৰো ভালেই। আজি আপোনালোকলৈ মই এনে এটা ভিডিঅ' লৈ আহিছোঁ, যিটি ভিডিঅ' চাই আপোনালোকে নিশ্চয় ভাল পাব। এটা বাঘে কেনেকৈ তাৰ চিকাৰ গছৰ ওপৰত তুলিছে আপোনালোকে চাওকচোন। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যিসকলে আজি মোৰ চেনেলত প্ৰথম ভুমুকি মাৰিছে, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ব'লক তেতিয়াহ'লে ভিডিঅ'টোলৈ আগবাঢ়ো।